কৰিছো যে সেইকাৰণে দেখাব পৰা নাই মুখ কণ জীৱটো ধূপ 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 কৰি আহে মোৰ তাই গাড়ী চলালে সেইটো কাৰণে মই পিছলৈ গুচি আহিছো আজি হ'ল ভাদ মাহৰ সাত তাৰিখ লগতে হ'ল দেওবাৰ আৰু আজি এই দেওবাৰৰ দিনটোত আমি যাবলৈ ওলাইছোঁ এটা বিশেষ তাৎপৰ্যপূৰ্ণ নামঘৰত আৰু সেই নামঘৰটোনো ক'ত অৱস্থিত ক'ত কি সকলোখিনি ক'ম মোৰ ভিডিঅ'টোৰ শেষত নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ ভিডিঅ'টোৰ মাজলৈ আৰু আজি প্ৰথম ভিডিঅ'টো মই গাড়ীৰ পৰা আৰম্ভ কৰিছোঁ দেই কাৰণ মই আছোঁ আজি পিছৰ চিটত মানে আমাৰ আজি ড্ৰাইভাৰ হৈছে বেলেগ নতুন ড্ৰাইভাৰ নতুন মানে পুৰণাই কিন্তু তাই ইমান গাড়ী নচলায় সেইটো কাৰণে মই দেখুওৱা নাই দেখাম অলপ পিছত দেখাম আৰু এতিয়া মই নিবলৈ আহিছোঁ কাক জানেনে আমাৰ বোৱাৰীজনী ঘৰৰ বৌয়েক নতুন বোৱাৰী যিহেতু আৰু দেখাই আনো বুলি ভাবিছোঁ মই আমাৰ সেই বিশেষ নামঘৰটো গতিকে তেহেঁতক এতিয়া ল'বলৈ আহি আছোঁ নাৰেংগীত এতিয়া চাই থাকিব দেই ফাইনেলি আমি মানুহ চানুহ লৈ আহি পাই গ'লোহি এতিয়া চোনাপুৰ ট'লগেট পাৰ হৈ আৰু আমাৰ ড্ৰাইভাৰ ইতিমধ্যে চেঞ্জ হৈছে সেইটো কাৰণে মই আগলৈ আহিছোঁ দেই আৰু যেতিয়া নতুন ড্ৰাইভাৰ আহি যাব তেতিয়া আকৌ মই বেকলৈ গুচি যাম গতিকে এতিয়া আহি পাই গ'লোহি সেইখিনি আজি যে দেওবাৰ সেইটো কাৰণে ইমান জাম নাই দেই আমাৰ গুৱাহাটীখনতে যাম এইখিনিত ইমান জাম নাই বাৰু এতিয়া আমি আহি পাই গলোহি জাগি ৰোডৰ কাগজ কল চাওক এতিয়া কি ৰূপ লৈ ললে আমাৰ চৰকাৰৰ দিনত অইনখিনি নহলেও কিন্তু কোম্পানীৰ হাতত গতোৱা বা ৰাস্তা ঘাট এইখিনি কিন্তু অখী কৰিছে সেইটো কব লাগিব একো খাই চাহ খাই খালী চাহ খাইছো বাৰু এনে কজুখনো খালি চাহ খাইছো লগতে বিস্কুট দুটাও খাইছো পিঠা সেয়া পিঠা ন তেলত ভজা পিঠা নহয় নহয় তেনেকুৱা খাই আহিছো ইমান দূৰ আহিছোঁ ন তাতে চুগাৰ থকা মানুহ আৰু ইমান খালী পেটে ভক্তিভাৱে মানে হেৰি কৰিবলৈ নাই মনটোত যদি মানে ভাল ভাৱ থাকে তেন্তে হ'লে ভাত পানী খায়ো মানে চাকি গছ দিব পাৰি সেইটো ভাবোঁ আৰু মই আপোনালোকে কি ভাৱে নাজানো গতিকে এতিয়া আহি আছোঁ আৰু আমাৰ ন বোৱাৰীয়ে মানে দেই সংগীতাৰ বয়েকেইদে চাইডে বহি আছে তাইক অলপ দেখাই দিছোঁ মই আৰু সংগীতাৰ গছত আমাৰ ছোৱালী এজনী শুই আছে কেঁচুৱা ড্ৰাইভাৰৰ ছীটত আমাৰ এয়া বহি আছে আমাৰ সংগীতাই চলালে মই একদম এক ক'ৰবাত পিছলৈ যাওঁ আৰু ই চলালে বাৰু মোৰ একদম টেনশ্যন নাই কিন্তু তাই চলালে মোৰ বহু কাৰণে ঢিপিক ঢিপুক কৰি আহে সেইকাৰণে তাইকনো চলাব নালাগে এতিয়া মই আগলৈ আহিছোঁ সেইকাৰণে এতিয়া আমি আহি পাই গ'লোঁ সি নেলি আৰু নেলিত পোৱাৰ লগে লগে ভাবিলোঁ একাপ চাহ খাই লওঁ আৰু ইয়াৰ দেখিছেনে বহি লৈছে আৰু এইফালে বহুত মানুহ এয়া পুৰি চবজি খোৱাত ব্যস্ত আৰু মোৰ কাৰণে সেয়া খোৱাওঁ খাইছোঁ মানুহ আহি আছে মই নাখাওঁ বুলিয়ে ভাবিছিলোঁ কিন্তু ইহঁতে যেতিয়া খোৱা দেখিলোঁ তেতিয়া ময়ো অৰ্ডাৰ দি দিলোঁ মানে ৰ'ব পৰা নাই ইহঁতে চবেই কৈছে বোলে ভাল হৈছে ভাল হৈছে সেইকাৰণে ময়ো এক প্লেট অৰ্ডাৰ দিলোঁ আৰু এতিয়া মই খাই লওঁ দেই সামৰিব নোৱাৰি পেলাই এই আচাৰটো ধুনীয়াকৈ খাই কৰি আজৰি হ'লোঁ আৰু এতিয়া আহি গৈছোঁ গাড়ীলৈ তাৰপিছত এতিয়া কি কৰিম জানেনে ল'ৰাটো যিহেতু ইয়াতেই চাকৰি কৰে ইয়াত বস্তু এটা ল'ম তাৰ অফিচত সোমাই পেলাই বস্তুটো লৈ চিধা মন্দিৰত যাম আৰু ক'তো নমানমি ছিষ্টেম নহ'ব গতিকে ইয়াৰ উঠি লওঁ গাড়ীত হা হাঁ এতিয়া আৰু ক'তো যাতে নমানমি ছিষ্টেম নহয় দেই সংগীতা শুনিছানে আৰু আমাৰ এটা জমনি হ'ল কি জানে যিখিনি পুৰি খাব পাৰে খাইছে আৰু যিখিনি খাব নোৱাৰে সেইখিনি বান্ধি কৰি লৈ অহা হৈছে গতিকে আৰু জানেই নহয় ন পইচা দিয়া বস্তু কিয় নোপেলাই আহিলো এটা ভাল কাম কৰিছেনে নাই বাৰু আমাৰ ইয়াতে আহি পালোহি থেকেৰা গেট আৰু থেকেৰা গেটতে মই লৈ ললো খৰাহী দুটা এইফালে সেইটো চাঞ্চতে আমাৰ এজনী ফটো উঠাত লাগিছে দেখিছেনে হলনে হলনে ইতিমধ্যে আহি গ'লো মই পিছলে আৰু কিয় পিছলৈ আহিছো জানেনে কাৰণ আমাৰ ড্ৰাইভাৰ চেঞ্জ হ'ল আৰু মই দেখাই আছোঁ দেই আমাৰ ড্ৰাইভাৰক দে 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 গৈ থকা ভয় লাগে দেই সেইকাৰণে মই ল'ৰাটোক মানে একদম আগত দিছোঁ মই তই তৰ হিচাপেই পাৰে হ'লেও কিন্তু মোৰ ভয় লাগে মানে গুৱাহাটীতে চলাব পাৰে বাৰু ইয়াতনো কিয় নোৱাৰিব তথাপিও আৰু মোৰ বহুত ভয় লাগে আহি পাই গ'লোহি মন্দিৰ ভাগ আৰু মন্দিৰ ভাগ হোৱাৰ লগে লগে এয়া ফটো উঠা মানুহৰ হেৰি দেখিছিলে আৰু আজি যিহেতু দেওবাৰ দেওবাৰৰ দিনটোত মানুহ বহুত হৈছে মোৰ হাতত এফালে চাকি তাকি আছে তথাপিও ভিডিঅ' বনাবলৈ এৰা নাই কাৰণ এই জেগাটোত আহি মোৰ বহুত ভাল লাগে কি জানেনে মই যে কৈছিলোঁ যে এখন প্ৰসিদ্ধ মন্দিৰত যাম বুলি এই নামঘৰ ভাগত মই একদম গাভৰু কালৰ পৰা আহি আছোঁ আৰু যেতিয়া ল'ৰা ছোৱালীয়ে মোৰ মেট্ৰিক দিছিলে তেতিয়াও ইয়াত আহিছোঁ মানে প্ৰতি বছৰে আহিয়ে থাকোঁ আৰু যেতিয়া নেকি মই গুৱাহাটী গুচি গ'লোঁ আৰু গুৱাহাটীত যোৱাৰ পিছতো প্ৰতি ভাদৰ মাহত মই মানে একে মানে নোৱাৰিলেও ইয়াত আহি পেলাই এপাক হ'লেও সেৱা এটা কৰি যাওঁ গতিকে এতিয়া ভিতৰ চোৰাত গৈ থাকোঁ দেই ইতিমধ্যে মই ভিতৰ চৰালে সোমাই আহিলোঁ আৰু সোমাই অহাৰ লগে লগে এয়া দেখিছেনে আজি মানুহ বহুত বাহিৰতে বহুতলগীয়া হৈছে মই প্ৰথমতে চাকি আৰু শৰাই আগবঢ়াই লওঁ তাৰপিছতহে দেখাম ইতিমধ্যে আমি চাকি গছ দি আজৰি হ'লেও চাওক চাকি বন্তি দিয়া ঠাই এইখিনিহে এইটো হ'ল আকৌ পুৰণা ভাগ মন্দিৰ দেই আৰু এই পুৰণা ভাগ মন্দিৰতহে চাকি বন্তি জ্বলাবৰ কাৰণে দিয়ে নতুন ভাগত নিদিয়ে ইতিমধ্যে কাউণ্টাৰত আমি এয়া প্ৰসাদ জমা দিলোঁ হাজৰি ইয়াতে জমা দিয়া হয় আগতে কিন্তু এই তাত দিয়া হয় আজিকালি মঠ মন্দিৰবিলাকতো মানে কি যে হ'ল আগত আছিলে জানেনে আমি যেতিয়া দিছিলোঁ তেতিয়া আছিল বিছ টকা যোৱা বছৰ আছিল পঞ্চাছ টকা আৰু এতিয়া শৰাইৰ নামত দিব লাগে এশ টকা কি যে হ'ব আৰু গম পাইছে শৰাই শলিতা দি লৈ পেলাই আহি গ'লোঁ বাথৰুম কাৰণ বহুত দূৰৰ পৰা আহিছে নহয় জানো বাথৰুম আহিলোঁ আৰু এতিয়াহে যাম আচল মানে মন্দিৰভাগৰ ভিতৰলৈ আজি বাহিৰে ভিতৰে মানুহ সোমা দেই আমাৰ ভাগত বা আজি ভিতৰত সোমাবলৈ পাওঁনে নাই ঠিক নাই আৰু মোৰ আগে আগে যে গৈ থকা দেখিছে এইজন বহুত পুৰণা মানে হেৰি হয় বিলনী হয় এৱেই আশীৰ্বাদ দিয়ে বাহিৰে ভিতৰে কিমান মানুহ

i

পাব্লিক এতিয়া তাত গৈ সাজি কৰি যাব লব মিলামনি কৰিবলৈ চিকিৎসা নাই আহি এই ল'ৰা ছোৱালীখনৰ এখন জগৰীয়া সময় এতিয়া আমি গুৱাহাটীমুখী হ'লোঁ আৰু গুৱাহাটীমুখী হোৱাৰ লগে লগে আমি পাই যাম মৃত্যুঞ্জয় মন্দিৰ আৰু লগত যিহেতু আমাৰ নতুন বোৱাৰী আহিছে আমাৰ সংগীতা বৌ গতিকে তাইকো দেখাই নিব লাগিব আৰু এতিয়া গৈ পেলাই সোমামগৈ ভাত পানী খাই ল'ম এঠাইত হোটেলত গৈ তাৰপিছতে খাই কৰি লৈ মৃত্যুঞ্জয় মন্দিৰত সোমাম আৰু ক'ৰবাত ক'ৰবাত সোমাম সোমাই পেলাই পামগৈ গুৱাহাটীত পাব মৃত্যুঞ্জয় মন্দিৰ কিন্তু মই এইখিনিতে এটা কথা কওঁ আজি মই ভিতৰত একদম মানে তুলসী খুঁটা আছিলে সেই মন্দিৰ ভাগত নামঘৰ ভাগত আৰু ভৰালী নামঘৰত আৰু মই যে গৈছিলোঁ আপোনালোকে চাগে কিছুমানে ভাবিব পাৰে মানুহ দেখি পেলাই মানে মোৰ কি কৰিম কি নকৰিম তেনেকুৱা হৈ গ'ল সেই আমি য'ত গৈছিলোঁ সেয়া আছিলে কলিয়াবৰ ভৰালী নামঘৰ আৰু বহুত মানি হয় সকলো মানুহে গাড়ী গুড়া লৰা লোৱাৰ পৰা নতুন কইনা বিয়া পতাৰ পৰা আদি কৰি পৰীক্ষা চৰীক্ষা হোৱালৈকে সকলোখিনি তাত পৰীক্ষাৰ আগে আগে বা বিয়া পাতিলেও মানে নতুন বস্তু যি লয় আৰু তালৈ যায় আৰু নতুন দৰা কইনাও আহে গতিকে মনৰ আশা পূৰণ হয় বুলি কয় আৰু তেনেকৈ আমিও আগৰ পৰাই গৈ আছিলোঁ আৰু এতিয়াও তেনেকৈ আহিছিলোঁ গতিকে ভিতৰত সোমাবলৈ নাপালোঁ আৰু তাত বহুত ডাঙৰ তুলসী সূতা আছিলে আৰু সেই পুৰণা ভাগৰ পৰা তুলসী সূতা ভাগ মানে নতুন মন্দিৰত নি পেলাই এনেকৈ গ্লাছ দি পেলাই বেৰি কৰি থৈ দিছিলে আৰু বহুত মানুহ কাৰণে মই সোমাবলৈ মানে অথনি বেয়া লাগিলে কিমান মানুহ ফালি ফালি যাব তালে নহয় জানো সেইটো কাৰণে মই আপোনালোকক দেখাব নোৱাৰিলোঁ আৰু এতিয়া আহি আছোঁ আমি প্ৰৃত্যুঞ্জয় মন্দিৰ দেই এইখিনি আছিলে ভঁৰালী নামঘৰৰ মানে তাৎপৰ্য বহুত হেৰি হয় আৰু আপোনালোকো পাৰিলে আহি যাবচোন বহুত ভাল লাগে যে ভাদ মাহতেহে আহিব লাগে সেইটো নহয় মানে গোটেই বছৰটোৱে মানুহ আহি থাকে গতিকে এতিয়া আহি আছোঁ আৰু দেই এতিয়া আমি আহি পাই গ'লোঁহি মৃত্যুঞ্জয় মন্দিৰ আৰু মৃত্যুঞ্জয় মন্দিৰ পোৱাৰ লগে লগে আমি ধূপ চাকি ইয়াতে কিনি ল'ব লাগিব চাওক বাইদেউ এগৰাকীয়ে বৰ মানে জোৰ কৰিছে আহক আহক ইয়াতে কিনিব বুলি গতিকে এয়া আমাৰ ইয়াত আহি গৈছোঁ আমাক যে কিনা মই ভিডিঅ'টো বনাই লওঁ গতিকে আহি পাই গ'লোহি আৰু এতিয়া যাম ভিতৰলৈ খুটি বাতি লৈ বোৱাৰীজনীক ক'লোঁ বোলো তুমি লোৱাচোন আৰু মই ইয়াৰ পিছে পিছে ভিডিঅ' বনাই আছোঁ চব আহি পালোঁ এতিয়া বাজি গ'ল চাৰে তিনিটা আমি তাৰ পৰা ওলালোঁ আঢ়ৈতাত আৰু এইখিনি পাওঁতে লাগিলে এক ঘণ্টা মন্দিৰৰ ভিতৰৰ ভাগত যিহেতু চাকি দিবলৈ নিদিয়ে সেইকাৰণে আমি চাকি দিবলৈ আহিছোঁ এইফালে বাহিৰৰ ব্যৱস্থা কৰি দিছে তাতে দিবলৈ আহিছোঁ দিয়া এইফালে দিয়ে দিয়া চাকি জ্বলাবলৈ যিহেতু এনেকেই ব্যৱস্থা কৰি দিছে আৰু আমাৰ এই জ্বলাইছে দেই চাকি মই জ্বলোৱা নাই এনেকৈ বাহিৰত মানে চাকি গছ জ্বলালে কি হয় ভিতৰতো লেতেৰা নহয় সেইকাৰণে ইয়াতেই ব্যৱস্থা কৰি দিছে আজিকালি মন্দিৰবিলাকত সকলোতে ইয়াত বুলিয়েই নহয় চবতে এনেকৈয়ে মানে বাহিৰত দিয়ে জ্বলাবৰ কাৰণে অঁ ইয়াতে মই দি দিওঁ নেকি পইচা এটা চাকি জ্বলাই আহোঁতে এটা দৃশ্য দেখিলোঁ সেয়া চাওকচোন কি সুন্দৰকৈ থৈছে শিৱ বস্ত্ৰ শিৱ বস্ত্ৰ এনেকেই বান্ধি থৈ দিছে সেই একদম টিকলু টিকলু দমবৰু ঈশ্বৰৰ পৰা দেখাই দিওঁ ৰ'ব দেই চাওকচোন দমবৰুবিলাক ইমান অকণি অকণি দেখিয়েই মৰম লাগিছে আৰু এনেকৈয়ে চবতে বান্ধি থৈছে এনেকৈ এই আহি গ'লোঁ চাকি জ্বলাই পেলাই এইফালেদি আহে এইফালে যাওঁ এয়া ৰাস্তা আছে এনেকৈয়ে উঠি উঠি আহি পাই গ'লোঁহি প্ৰৱেশদ্বাৰ আৰু এতিয়া ভিতৰত বা ভিডিঅ' বনাবলৈ দিয়ে নিদিয়ে সেইখিনি নাজানো আৰু আমাৰ ইহঁতে একদম পূৰা ফটো উঠাত ব্যস্ত কাৰণ ইহঁতকেইজনী আগতে মানে অহা নাই আৰু আজিয়ে আহিছেতো সেইকাৰণে তেহেঁতৰ ভাল লাগিছে মই দেখাই আছোঁ দেই এইয়া চাওক গোটেইকেইজনী ফটো উঠাত ব্যস্ত পূৰা বিজি পূৰা বিজি এইটো হ'ল মন্দিৰৰ ভিতৰৰ ভাগ আৰু মই ভিতৰলৈ সোমাইছিলোঁ সোমাওঁতে মানে মই আকৌ অনুমতি লৈ লৈছোঁ যে ভিতৰৰ পৰা কৰিব পাৰিনে তেতিয়া পূজাৰীয়ে ক'লে যে ভিতৰৰ পৰা কৰিব নোৱাৰি আপুনি দৰ্জাৰ ফ্ৰণ্টৰ পৰাহে কৰিব পাৰিব সেইকাৰণে মই আকৌ ওলাই আহি পেলাই দৰ্জাৰ বাহিৰৰ পৰা মানে সেই ভিডিঅ'কণ বনালোঁ মানে কি হৈছে ভিতৰৰ পৰা কৰিবলৈ নিদিয়ে সি দিয়ে সেইকাৰণে বাহিৰৰ পৰাই কৰি দেখাইছিলোঁ দেই আৰু মই আমাৰ চমিতা বৈয়েক ক'লোঁ যে মোকো অকণ কৰি দিয়াচোন মই নিজে নিজে কৰি আছো সেইকাৰণে এতিয়া বাজিল চাৰে চাৰিটা আৰু চাৰে চাৰিটাটো চাওকচোন কিমান মানুহ দেখিছেনে আৰু সঁচাকৈ এই জেগাখিনি ইমান ভাল লাগে কি সুন্দৰ বতাহ মাৰি থাকে সঁচাকৈ দেই বৰ মজা লাগে এই চাৰে পাঁচটা বজাৰতো মানুহৰ সমাগম দেখিছেনে ইমান মানুহ আহা ফুলখিনি ইমান ধুনীয়া লাগিছে চোৱাচোন কালাৰখিনি ন বৰ ধুনীয়া লাগিছে এইফালে মানুহবিলাকে ইয়াত মুড়ি দিছে আৰু মাছবিলাকে যেতিয়া মুড়ি খায় সেয়াকে চাই আছে মানুহবিলাক চব কাছ এতিয়া সম্পূৰ্ণভাৱে ওলাই আহি গ'লোঁ মৃত্যুঞ্জয় মন্দিৰৰ পৰা আৰু ওলাই অহা সময়তে এয়া গেটতে আমাৰ ইহঁতকেইজনী আকৌ ফটো উঠাত ব্যস্ত হ'ল আৰু মোৰহে মোবাইলৰ একেবাৰে চাৰ্জ নাইকিয়া হৈ গ'লগৈ গতিকে এইখিনিতে আপোনালোকৰ পৰা ল'ব লাগিব বিদায় আৰু মোবাইলৰ চাৰ্জ নাইকিয়া হ'লেতো গম পায়েই নহয় জানো আৰু সেইকাৰণে ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ আৰু চাওক গোটেই পৰিৱেশটো বহুত সুন্দৰ লাগে দেই আৰু যদি আপোনালোক কোনোবা অহা নাই তেন্তে হ'লে আহিবলৈ যত্ন কৰিবচোন ভাল লাগে ভাল লগা ঠাই আৰু অকণমান গৃহত এটা শুভলগীয়া দেখিছে নহয় গতিকে আপোনালোকৰ পৰা লৈছোঁ বিদায় আৰু সকলো ঠিকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰি এই মন্দিৰৰ পৰাই মই আপোনালোকৰ পৰা লৈছোঁ বিদায় বাই বাই